মক্কালৈ যাব বিচৰা ভাৰতীয় মুছলমানসকলৰ বাবে এটা ভাল খবৰ আছে আৰু এই ভাল খবৰ আনিছে ভাৰত আৰু সৌদি আৰৱ চৰকাৰে এবাৰ ভাৰতৰ পৰা ৰেকৰ্ড সংখ্যক যাত্ৰী মক্কালৈ যাব পাৰিব 175,025 গৰাকী হজ যাত্ৰীক ভাৰতৰ পৰা মক্কালৈ যোৱাৰ অনুমতি প্ৰদান কৰা হৈছে ভাৰতৰ পৰা হজ যাত্ৰাৰ ইতিহাসত এয়াই হৈছে সৰ্বাধিক মুছলমান লোকৰ সংখ্যা উল্লেখযোগ্য যে সৌদি আৰৱ আৰু ভাৰতৰ মাজত ইয়াক লৈ এক চুক্তিও সম্পন্ন হয় আৰু এই কথা টুইটাৰৰ জৰিয়তে প্ৰকাশ কৰা হৈছে উল্লেখযোগ্য যে পূৰ্বে ভাৰতৰ পৰা মক্কালৈ হজ যাত্ৰী গৈছিল যদিও ইমান সংখ্যক হজ যাত্ৰী যোৱাৰ অনুমতি দিয়া হোৱা নাছিল কিন্তু এইবাৰ এই অনুমতি প্ৰদান কৰা হৈছে আনহাতে হজত এবাৰ কভিডৰ সকলো বাধা নিষেধ আঁতৰ কৰি দিয়া হৈছে কভিডৰ পূৰ্বে যোৱাৰ দৰে যাত্ৰীসকল হজলৈ যাব পাৰিব বয়সৰ ক্ষেত্ৰতো এইবাৰ হজত কোনো ধৰণৰ বাধা নাথাকিব গতিকে আপুনিও যদি পবিত্ৰ মক্কালৈ গৈ হজ যাত্ৰা কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনাৰ বাবে এই সুখবৰ আছে মক্কালৈ গৈ আপুনিও আপোনাৰ মনৰ কামনা পূৰণ কৰিব পাৰিব ব্যুৰো ৰিপৰ্ট অসম লাইভ 24